আঢ়ৈ বছৰত হিমন্ত বিশ্ব শৰ্মা চৰকাৰে 87,720 গৰাকীক নিযুক্তি দিলে। শনিবাৰে অসম চৰকাৰৰ শিক্ষা বিভাগৰ বিভিন্ন সঞ্চালকালয়ত মুঠ 318 গৰাকীয়ে পালে নিযুক্তি পত্ৰ। 318 গৰাকীৰ ভিতৰত প্ৰাথমিক শিক্ষাত আছিল 241 গৰাকী দিব্যাংগ প্ৰাৰ্থী। উচ্চ শিক্ষাত সহকাৰী অধ্যাপক আৰু অন্যান্য পদত 27 গৰাকীয়ে পালে নিযুক্তি। এছচিইআৰটিৰ বিভিন্ন পদত 50 গৰাকীয়েও পালে নিযুক্তি পত্ৰ। শনিবাৰে মাছখোৱাৰ প্ৰাগজ্যোতিষ সাংস্কৃতিক প্ৰকল্পত অনুষ্ঠিত নিযুক্তি সমাৰোহত শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ হাতৰ পৰা 10 গৰাকী প্ৰাৰ্থীয়ে গ্ৰহণ কৰে নিযুক্তি পত্ৰ। মই পাইছোঁ কলেজ অফ টিচাৰ এডুকেশ্যন গোৱালপাৰা। মই আই এছ চিত পাইছোঁ গভ মানিকান্ত বি এড কলেজত আৰু সঁচাই খুব ভাল লাগিছে, ধন্যবাদ। নিযুক্তি পত্ৰ লাভ কৰি অভিভূত হৈ পৰে প্ৰাৰ্থীসকল। মই গৃহৰ জিলা লখিমপুৰ হয়, মই লখিমপুৰ জিলাতে পাইছোঁ। কোন স্কুলত পাইছোঁ এতিয়ালৈকে দিয়া নাই, ডাউনলোড কৰিলে সেই তাত গম পাম আৰু কোন স্কুলত পাইছোঁ। মই জুনিয়ৰ এছিষ্টেণ্ট পাইছোঁ ডি কে কলেজ মিৰ্জাত, বহুত ভাল লাগিছে নিযুক্তি পাই কেনে। ইফালে আৰক্ষী বিভাগৰ 5,563 খালী পদৰ বাবে চৰকাৰে প্ৰকাশ কৰিছে বিজ্ঞাপন। ইয়াৰ ভিতৰত ইউ পি কনিষ্টবলৰ 3,946, কনিষ্টবল পদৰ 115, বটমেনৰ বাবে 27 পদৰ বিজ্ঞাপন দিয়া হৈছে। www.siprbassam.in ৱেবছাইটযোগে আবেদন কৰিব পাৰিব। 15 অক্টোবৰৰ পৰা আবেদন কৰিব পাৰিব প্ৰাৰ্থীসকলে। 1 নৱেম্বৰ আবেদন পত্ৰ পূৰণৰ অন্তিম দিন। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।